হ্যালো বন্ধু বান্ধবী সকল, আজিৰ ভিডিঅ'টো মই আলোচনা কৰিম কেনেকৈ আপোনালোকে এমএ পাছ, বিএ পাছ বা বিএড পাছ অৰিজিনেল চাৰ্টিফিকেটৰ কাৰণে আবেদন কৰিব অনলাইনত। যিহেতু অসম চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে যে অহা অক্টোবৰ আৰু ছেপ্টেম্বৰৰ ভিতৰত শিক্ষক নিযুক্তিৰ কামসমূহ আৰম্ভ হ'ব, সেই ক্ষেত্ৰত অৰিজিনেল পাছ চাৰ্টিফিকেটৰ প্ৰয়োজন নিশ্চিতভাৱে হ'ব। আৰু আপোনালোকে এতিয়াই এই অৰিজিনেল পাছ চাৰ্টিফিকেটৰ কাৰণে আবেদন কৰক অনলাইনত। আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাম কেনেকৈ অনলাইনত আবেদন কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই সদায় কোৱাৰ দৰে চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যনটো অন কৰি ল'ব, যাতে মই বনোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকলৈ গুচি যায়। অৰিজিনেল পাছ চাৰ্টিফিকেটৰ অনলাইন আবেদন কৰাৰ কাৰণে জিও পৰ্টেলত আহিব লাগিব। অহাৰ পিছত আপোনালোকে ইয়াত দেখা পাব অনলাইন ডকুমেণ্ট ৰিকুৱেষ্ট, ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই লগ ইন পেজটো খোল খাব। ইয়াত যদি আপোনালোকে আগতে কেতিয়াও গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰা নাই, তেতিয়াহ'লে নিউ ইউজাৰ বুটনত ক্লিক কৰি ল'ব। এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে আপোনালোকে এই পেজখন ফিল আপ কৰিব লাগিব। ইয়াত চোৱা ৰেজিষ্ট্ৰেশ্যন অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফৰ ডকুমেণ্ট এপ্লাই, ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব, আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেই নম্বৰটো দিব। ইয়াত গাৰ্জিয়ানছৰ নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, তাৰপিছত ষ্টুডেণ্টছ কেটগৰি পি ডাব্লিউ ডি, জেনেৰেল, অ' বি চি, এম অ' বি চি, এছ চি, এছ টি, যি হয় আপোনালোকৰ সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত জেণ্ডাৰ যিটো হয় আপোনাৰ সেইটো ছিলেক্ট কৰি ল'ব। ডমিচিয়েল ষ্টেট আপোনাৰ কি হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত কেটগৰি কি হয়, ট্ৰেডিশ্যনেল নে আইডল সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ৰিলিজিয়ন কি আপোনাৰ সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ডেট অফ বাৰ্থটো ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন ইয়াৰ, কোনটো ইয়াৰত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছে সেই ৰেজিষ্ট্ৰেশ্যনৰ ইয়াৰটো ইয়াত দিব লাগিব। তাৰপিছত নেশ্যনেলিটি ইণ্ডিয়ান। ইয়াৰ পিছত কেণ্ডিডেটছ কণ্টেক্ট ডিটেইল, ইয়াৰ মোবাইল নম্বৰটো দিব, ইমেইল আইডিটো ইয়াত দিব। তাৰপিছত আইডি প্ৰুফ এটা লাগিব আপোনালোকৰ কাৰণে, এইকেইটা আপোনালোকে দিব পাৰিব। পাছপৰ্ট, ড্ৰাইভিং লাইচেন্স, ইলেকশ্যন কমিশন আইডি কাৰ্ড, পান কাৰ্ড, আধাৰ কাৰ্ড, ইয়াত যিকোনো এটা হ'লে হ'ব। তাৰপিছত আইডি নম্বৰটো ইয়াত লিখি দিব। তাৰপিছত এড্ৰেছটো দিব, ভিলেজ বা টাউন, যিকোনো আপোনাৰ যিটো হয়, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট। তাৰপিছত ষ্টেট ছিলেক্ট কৰিব, তাৰপিছত ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব, ইয়াৰ পৰা ইয়াত আহি যাব। পিন নম্বৰটো ছিলেক্ট কৰিব, মোবাইল নম্বৰ দিব, অল্টাৰনেটিভ মোবাইল নম্বৰ থাকিলে সেই অল্টাৰনেটিভ মোবাইল নম্বৰটো ইয়াত দিব। তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ যদি ছেইম হয় আপোনালোকে ইয়াত ক্লিক কৰি দিব আৰু লগে লগে এইটো ফিল হৈ যাব। তাৰপিছত এই ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে তিনিটা বস্তুৰ প্ৰয়োজন হ'ব আপোনালোকৰ। প্ৰথমতে আপলোড পাছপৰ্ট ছাইজ ফটো, ইয়াত পাছপৰ্ট ছাইজ ফটো দিব লাগিব। ফটো কিন্তু 100 KB-তকৈ কম হ'ব লাগিব। তাৰপিছত আপলোড ইয়োৰ ছিগনেচাৰ, আপোনাৰ ছিগনেচাৰটো ইয়াত আপলোড কৰিব লাগিব। আৰু আপোনাৰ এটা আইডি প্ৰুফ, যিটো আইডি প্ৰুফ ওপৰত দিছে সেই আইডি প্ৰুফটো ইয়াত PDF বনাই দি দিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ক্লিক কৰিব। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা নম্বৰ যাব আৰু ইউজাৰ আইডিটো যাব। আৰু ইউজাৰ আইডিটো ইয়াত লিখি পেলাই আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লিখি ইয়াত চেণ্ড অ' টি পিত ক্লিক কৰিব। লগে লগে আপোনাৰ মোবাইলত এটা
ওটিপি যাব। আৰু তাৰ পিছত আপুনি লগইন হ'ব পাৰিব। লগইন হোৱাৰ লগে লগে আপোনালোকৰ প্ৰফাইলটো আপোনালোকে শ্ব কৰিব, ইয়াত শ্ব কৰাই আছে, আপোনালোকে দেখা পাইছে। আৰু কাষত আপোনালোকে ড্যাশবোর্ড পাব, নিউ ডকুমেন্ট, রিকুয়েস্ট ডকুমেন্ট, অ্যাপ্লাইড ডকুমেন্ট লিস্ট, চেঞ্জ পাসওয়ার্ড, সাইন আউট, এইকেইটা অপশন আপোনালোকে দেখা পাব। আপোনালোকে কি কৰিব লাগিব, নিউ রিকুয়েস্ট ডকুমেন্ট ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এই পেজখন খুল খাব। এই পেজখনত আপোনালোকে কি ফিল আপ কৰিব লাগিব, প্ৰথমতে আপোনালোকে ইয়াত অপশ্যনবিলাক চাওক। চাৰ্টিফিকেট টাইপ, অৰিজিনেল পাছ চাৰ্টিফিকেট, প্ৰভিজনেল পাছ চাৰ্টিফিকেট, ট্ৰেন্সক্ৰিপ্ট চাৰ্টিফিকেট, ডুপ্লিকেট পাছ চাৰ্টিফিকেট, অৰিজিনেল ৰেংক চাৰ্টিফিকেট, প্ৰভিজনেল ৰেংক চাৰ্টিফিকেট। তো আপোনালোকে যিটো বিচাৰে সেইটো ক্লিক কৰি ল'ব। মোৰ ক্ষেত্ৰত মই অৰিজিনেল পাছ চাৰ্টিফিকেটটো ক্লিক কৰি ল'লোঁ। তাৰপিছত আপোনালোকে ইয়াৰ পৰা লাষ্ট কাৰেণ্ট ডিগ্ৰী, আপোনালোকে কি ডিগ্ৰী লৈছে, মই ইয়াত কি চিলেক্ট কৰিম, বি এড। আপোনালোকে আপোনালোকৰ যিটো প্ৰয়োজন হয়, বি এ ৰেগুলাৰ, এ বি এ এম এছ, ইয়াত বহুতকেইটা অপশ্যন আছে, বি এড চি, ইয়াত আপোনালোকে চাওক এম এ। আপোনাৰ মুঠতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিটো চাৰ্টিফিকেটৰ প্ৰয়োজন, সেই চাৰ্টিফিকেটটো আপোনালোকে ইয়াৰ পৰা চুজ কৰি ল'ব। মই ইয়াত বি এড ডিগ্ৰী চিলেক্ট কৰি ল'লোঁ। তাৰপিছত চাবজেক্ট ইয়াত কি হ'ব, বি এড। তাৰপিছত ইয়াৰো পাছিং মোৰ ক্ষেত্ৰত হ'ল 2019। তাৰপিছত ৰোল নাম্বাৰটো দিব লাগিব, আৰু ডিপাৰ্টমেণ্ট বা কলেজ, কোনটো কলেজৰ পৰা আপুনি ডিগ্ৰীটো লাভ কৰিছে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব লাগিব। ৰোল নাম্বাৰ, কলেজ চিলেকশ্যন কৰাৰ পিছত ছেভ এণ্ড নেক্সট বুটনত ক্লিক কৰাৰ পিছত আপোনালোকে এই পেজখনত গুচি যাব। তো এই পেজখন চাওক, ইয়াত কি আছে, ডকুমেণ্ট আপলোড, সাবমিট রিকুয়ার্ড ডকুমেন্টস, স্টুডেন্টস অ্যাপ্লাইং ফর এম ফিল ডিগ্রি হ্যাভিং অ্যাওয়ার্ড লিস্ট আর রিকুয়েস্টেড টু আপলোড দেয়ার এম ফিল এডমিট কার্ড। ইয়াত চাওক আপোনালোকে কি কি দিব লাগিব, মার্কশিটস অর গ্রেড শিটস, পিএইচডি অ্যাওয়ার্ড লিস্ট, ইয়াত মার্কশিটখন দিব লাগিব আপুনি যিটো ক্লাসৰ কাৰণে এপ্লাই কৰি আছে। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন বা মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো দিব লাগিব। তাৰপিছত উইথহেল্ড ডিক্লাৰেশ্যন চাৰ্টিফিকেট যদি আছে, কম্পালচৰি নহয়, ইণ্টাৰ্ণশ্বিপ চাৰ্টিফিকেটটো লাগিব, লগতে এডমিট কাৰ্ডটো লাগিব। প্ৰথমতে চাওক, ইয়াত ক্লিক কৰাৰ লগে লগে মই বি এড চিলেক্ট কৰি লৈছোঁ, ইয়াত মাৰ্কশ্বিটবোৰ ৰখা আছে। ইয়াত চাওক লিখাই আছে ফাইল চাইজ কেনট বি গ্ৰেটাৰ দেন 200 KB, মোৰ কিন্তু ইয়াত 200 KBতকৈ ডাঙৰ আছে, সেইকাৰণে এইটো ইয়াত শ্ব' কৰি আছে। আপোনালোকে 200 KBতকৈ ডাঙৰ নকৰিব PDF ফাইলটো, ঠিক আছে। আপোনালোকে ইয়াত যিকেইটা চাৰ্টিফিকেটৰ অপশ্যন ইয়াত আহি আছে, এইকেইটা প্ৰতিটোৱে এটা এটাকৈ আপোনালোকে PDF বনাই ল'ব। আৰু মনত ৰাখিব, PDFটো যাতে 200 KBতকৈ ডাঙৰ নহয়, নহ'লে কিন্তু ইয়াত আপুনি আপলোড কৰিব নোৱাৰিব। আৰু এই আপলোড বুটনটো কমপ্লিট হোৱাৰ পিছত তলত আপোনালোকে দেখা পাইছে ছেভ এণ্ড কণ্টিনিউ, এই ছেভ এণ্ড কণ্টিনিউত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ পে'মেণ্ট অপশ্যনটো আহিব। তো অৰিজিনেল পাছ চাৰ্টিফিকেটৰ কাৰণে আপুনি 850 টকা দিব লাগিব, অনলাইন পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ গোটেই যিমানখিনি বস্তু আপোনালোকে ফিল আপ কৰি আহিলে, সেই গোটেইখন মিলি এখন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে দেখা পাব।
এপ্লিকেশ্যন ফৰ্মখন আপুনি প্ৰথমৰ পৰা একেবাৰে শেষলৈকে ধুনীয়াকৈ চেক কৰি ল'ব। যদিহে কোনো ভুল থাকে তেতিয়াহ'লে তোনাই আপুনি ঘূৰি আহি সেইখন ঠিক কৰি লৈ আকৌ আপুনি পিছত ছাবমিট কৰিব। ছাবমিট কৰাৰ পিছত সেই প্ৰিণ্ট আউটটো আপুনি ওলাই ল'ব। আৰু লগতে আপুনি পেমেণ্ট কৰ যিটো কৰিব সেই পেমেণ্ট কৰাৰ পিছতে এটা পেমেণ্ট ৰিচিপ্ট আপুনি পাব। সেই পেমেণ্ট ৰিচিপ্টটোও ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ল'ব। আৰু যেতিয়া অৰিজিনেল চাৰ্টিফিকেট আহিব তেতিয়া সেই প্ৰিণ্ট আউটখন আপুনি লগত লৈ যাব লাগিব। লগতে আপোনাৰ যিমানবোৰ ডকুমেণ্ট আপুনি ইয়াত আপলোড দিব সেই গোটেইখিনি ডকুমেণ্টৰ অৰিজিনেল কপি আপুনি গুৱাহাটী ইউনিভাৰ্চিটিত গৈ তেওঁলোকক দেখুৱাই ভেৰিফাই কৰি অৰিজিনেল চাৰ্টিফিকেটখন আপুনি আনিব লাগিব। আৰু সেই চাৰ্টিফিকেটখনৰ আপডেট আপুনি ইয়াত আহি চেক কৰি থাকিব পাৰিব। আপুনি দেখা পাইছে এপ্লাইড ডকুমেণ্ট লিষ্ট, ইয়াত আপুনি ক্লিক কৰাৰ লগে লগে এই পেজখন আপুনি দেখা পাব। ইয়াতে আপুনি দেখিছে মই যিটো পেজ ফিল আপ কৰিলোঁ ইয়াত লিখা অৰিজিনেল পাছ চাৰ্টিফিকেট নহয়, মই কিন্তু পেমেণ্টটো দিয়া নাই সেইকাৰণে ইয়াত পেমেণ্ট আইডিটো অহা নাই। ইয়াৰ আগতে মই এই অৰিজিনেল পাছ চাৰ্টিফিকেটখন উলিয়াই লৈছোঁ। ইয়াত আপোনালোকৰ যেতিয়া ৰেডি হ'ব ইয়াত ৰেডি ফৰ কালেকশ্যন লিখাটো আহিব। এতিয়া কিন্তু মই যিটো ফিল আপ কৰিলোঁ এইটো পেণ্ডিং বুলি লিখা আহি আছে। আৰু যদি কিবা কাৰণত ৰিজেক্ট হয় তেতিয়াহ'লে ইয়াত ৰিজেক্টটো আহিব। আৰু আগৰ যিটো চাৰ্টিফিকেট উলিয়াই লৈছিলোঁ মই বি এ মেজৰৰ, এইটো ইয়াত আপোনালোকে দেখা পাইছে এডুকেশ্যন ছাবজেক্ট আছিল, 830 টকা মই পে' কৰিছিলোঁ। আৰু ইয়াত আপুনি দেখা পাব সেই ভিউ বুলি লিখা আহিব। আপুনি ইয়াত আহি চেক কৰাৰ লগে লগে এখন ৰিচিপ্ট কপি পাব। সেই ৰিচিপ্ট কপিখন আপুনি ডাউনলোড কৰি ল'ব। লগতে এই ডাউনলোড ফৰ্ম আপুনি যি পইচাৰ যিটো ৰিচিপ্ট এই ৰিচিপ্টটো ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। এই দুটা বস্তু লগত লৈ যাব আৰু অৰিজিনেল যিমান ডকুমেণ্ট আছে গোটেইখিনি লগত লৈ গৈ অৰিজিনেল চাৰ্টিফিকেটটো আনিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটি কেম্পাছৰ পৰা। তো আজিৰ ভিডিঅ' এইখিনিয়ে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হৈছে। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।